আতয় অনন্তৰ খুনা গোকুলবাসীৰ কথা তা সম্বাৰ জিভৈ লয় অৱস্থা কৃষ্ণৰ বিয়োগে দ্বন্দ্বে যেন যুগ যাই হাত ফুট নুগুচে শৰে বথা বৃন্দাবন কালিন্দিক দেখন্তে শুনাই ধাতু এথানে কিৰিলা কৃষ্ণ প্ৰাণ নুগুচে হিয়াৰ খেদ লোত কৰণাই চেদ স্বভাৱতে মৃতক সমান এৰাম বাংশীৰ শুনন্তে ৰাৱ গোপীৰ উপজয় ভাৱ জাত কৰি সিহৰৈ শৰীৰ কৃষ্ণ বুলি পাৰৈ উকি কত কান্দে মকমকি পৰৈ ধাৰে নয়নৰ নীৰ অৰুণ চৰণ দুইক সাৱতী বিৰহ জুইক উপশান্ত কৰৈ কত ক্ষণে কৃষ্ণ তনু গুচে চিত্ত এৰিলে গৃহৰ কৃত্য মহাভাগ্যৱতী গোপীগণে হে ৰাম নিতান্তে যশোদা কান্দে তিনি বেলা বাও বান্ধে হা কৃষ্ণ পুত্ৰ গৈল এৰি পেট তনু ৰৈছ ভাত নাহি আন কথা মাত কৃষ্ণ বুলি পাৰৈ আতি গিৰি হে ৰাম হুয়াৱাতি নিৰানন্দ লগতে কান্দন্ত নন্দ চক্ষুৰ লোতক নাহি চেদ কৃষ্ণ বিনে নাহি আন খবৰুৱে হিকে প্ৰাণ কৃষ্ণক নেদেখি কৰৈ খেদ হে ৰাম সেই সময়তে আহে দেখি সবে ব্ৰজবাসী মিলিল পৰম বিমংগল ঘৰে ঘৰে ৰাৱৈ ফেৰু যত লতা তৃণ তৰু আকাশত ধৰৈ ফুল ফল হে ৰাম সঘনে নিৰ্ঘাত পৰৈ ঘনে ঘনে ভূমি লৰৈ মহাখৰ্ব আয়ু বেঢ়ি বাৱৈ ভৈল বিপক্ষৰ চিহ্ন ধেনু সবু নখায় তৃণ চক্ষুৰ লোতক মাত্ৰ শ্ৰৱৈ হে ৰাম আৰাৱে কুকুৰে কান্দে নাৰীৰ দক্ষিণ ফান্দে সোণ গুই গৃহত সোমায় জানিলো মিলিল দুখ উঠ কণ্ঠ শুকাই মুখ বিমংগল দেখি ধাতু যায় পাছে সেই বেলা তথা সবায় শুনিলা কথা কৃষ্ণ পান ভৈলন্ত নিৰ্জন যেন ভৈল বৰ্জপাত মুখতো হৰিল মাত নাহি একো চেতন জ্ঞান কান্দিবে লাগিলে লোকে কৃষ্ণৰ দাৰুণ শোকে নিৰন্তৰে গোপপুৰ জুৰি ধাত ধাত পৰৈ উঠি হৃদয়ত হানৈ মুঠি
যেন দাৱালত পৰৈ গুৰি এ ৰাম কৃষ্ণ বিনে ভৈলো নাখ আবেশে গুচি লৈ আহ যায় সন্তাপতে প্ৰাণ ফুটি কৈক গৈলা প্ৰাণনাথ ভূমি তই আফালে মাথ পৰৈ পৃথিৱীত লোটালোটে এই মাধৱৰ বাৰ্তামন্দ শুনিয়া যশোদানন্দ থিয়হে মৰিল দুয়ো প্ৰাণী কমক দেখিয়া লোকে পুতাই এৰি গৈল মোকে কান্দন্ত হৃদয়ে মুঠি হানি ঐ পুতাই বাপু হৰি গৈলা পৰিচ্ছেদা কৰি মোৰ মানে গৈল সবে বুঢ়ী এহি বুলি দুয়োজনে পৰিলা সন্তাপ মনে শোকে যেন যাই ধাতু উৰি ই ৰাম নোহোৱাই আৰু শোক শাল পুৰিলে আহি কাল কৃষ্ণক পৰিয়া দৃঢ় ধ্যান উপজিল প্ৰেম ভাৱ কৃষ্ণ বুলি দিয়া ৰাও তেখনে চাৰিয়া দুয়ো প্ৰাণ ভৈলন্ত নিৰ্মলমতী পাইলন্ত পৰম গতি সমস্তে পাতকে হুয়াহীন চিন্দিল কৰ্মৰ বন্ধ তথা তেজ যশোদানন্দ কৃষ্ণৰ চৰণে গৈলা লীন এৰাম একে গোপী সবে মৰৈ সন্তাপে চেতন হৰৈ দুখে দণ্ডে যুগৰ সমান কৃষ্ণ কৃষ্ণ মাত্ৰ ৰৈ স্মৰণ তেলোতক পৰৈ ৰাত্ৰি দিনে কৃষ্ণ কেহে ধ্যান হে ৰাম আশীবন্ত দুনাই হৰি দেখিবু নয়ন ভৰি পদ্ম নেত্ৰ বদন মণ্ডল দেখি হুইব দুখ নাশ সুন্দৰ মধুৰ হাস সিটো মহাবাহু বক্ষস্থল আশাতে জীৱন্তে আছে তথাতে খুচি শুনিলা পাছে কৃষ্ণদেৱ গৈলা ভূমি এৰি মহামৰ্ম গৈল চৰি কান্দনত নিধালে পৰি কৃষ্ণ কৃষ্ণ বুলি পাৰিগে হে ৰাম সন্তাপে ঢাকুৰে মাথ ঐ কৃষ্ণ প্ৰাণনাথ ভৈলো নাশ আবেশে সমূলি ধ্বজ ব্ৰজে মনোহৰ হেন পদ পংকজৰ লৈবা কন পালো ধুৱাই ধূলি উধাই বিৰহ জুই ধৰিলন্ত মৌন হুই আলিঙি কৃষ্ণক কৰি ধ্যান ভাগ্যৱতী গোপী যাক কৃষ্ণ বুলি দিয়া ডাক তথাতে চাৰিলা সবে প্ৰাণ হে ৰামে কৰ্ম বন্ধে হুয়া ক্ষীণ কৃষ্ণত গৈলন্ত লীন নিস্তাৰিলা সংসাৰৰ ক্লেশ কৃষ্ণক জানিল মানে লতা তৰু সেই থানে মৰি ভৈল কৃষ্ণত প্ৰৱেশ কৃষ্ণৰ নিৰ্জান দেখি যত কীট পশু পক্ষী বৃন্দাবনৰ তৃণসীমা পাইল সবে পৰ সম্পদ ভৈলা সবে নিশবদ ভকতিৰ কি কৰিব মহিমা হে ৰাম অনাচাৰী জ্ঞানহীন জড় জাতি তৰু তৃণ কৃষ্ণতে পাইলে সবে গতি আশ্চৰ্য আশ্চৰ্য কিনো হেন হৰি দেৱ বিনে আৰু আচৈ উপায় সম্প্ৰতি হেৰামে দ্বাৰকা হস্তিনাপুৰী আছিলা গোকুল ভৰি পৰম ভকত যত মানে
কৃষ্ণৰ নিৰ্জান শুনি মৰৈ সবে হিয়া ধুনি মৰি গৈলা বৈকুণ্ঠ বিমানে ৰামে কৃষ্ণৰ পাছতে চন্ন ভৈল পুৰি তিনি খান দেখা কিনো কৃষ্ণৰ মহত্ব অদ্যাপিনী চিন্তা দেৱ কৃষ্ণক কৰিও সেৱ যাৰ আছে চেতন গাঁৱত হৰি ৰাম